হনুমান বন্দনা। মহলে মূৰতি তব মাৰুত নন্দন, অমংগল দূৰ কৰা বিঘ্ন বিনাশন। পৱন তনয় হনু সৰ্বহিতকাৰী, হৃদয়ে বিৰাজ কৰা ৰক্ষ কুলৱৰী। হনুমান চালিসা। শ্ৰী গুৰু চৰণ পদ্ম স্মৰি মনে মনে, কোটিবাৰ প্ৰণামো গুৰুৰ চৰণে। শ্ৰীৰাম চৰণ পদ্ম কৰিয়া স্মৰণ, চতুৰ্বৰ্গ ফল যেন লভো অনুক্ষণ। বুদ্ধিহীন মই অতি পৱন কুমাৰ, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপৃষ্ঠ প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামদূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। মহাবীৰ বজৰংগী তুমি হনুমান, কুমতি নাশিয়া কৰা সুমতি প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে শোভে, কৰ্ণত কুণ্ডল শোভে কুচি কুচি কেশ। ধ্বজা বজ্ৰ শোভা কৰে হস্তত তোমাৰ, কান্ধে শোভা কৰে গদা সুন্দৰ ভাৰ। অপৰূপ বাহু তব পৱন নন্দন, মহাতেজ জ্যোতি ৰূপ জগত বন্দন। বিদ্যাবান গুণবান তুমি হে চতুৰ, শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি হে আতুৰ। সৰ্বদা ৰামৰ আজ্ঞা কৰিছা পালন, হৃদয়ত লৈ ৰাম সীতা ও লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকা প্ৰৱেশিলা, বিকট ৰূপে লংকা ধ্বংস কৰিলা। ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ, সৰ্বকাৰ্য সিদ্ধিদাতা শ্ৰীৰামচন্দ্ৰৰ। সঞ্জীৱন বাণী তুমি জীয়ালা লক্ষ্মণ, ৰঘুবীৰ তাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান, দান কৰে ভাতৃৰ স্থান ভৰত সমান। ত্ৰিভুৱনে বিয়পিয় তজু যশ খ্যাতি, এই বুলি আলিংগন কৰে ৰঘুপতি। সনক ব্ৰহ্মাদি যত দেৱ মুনিগণ, নাৰদ শাৰদ আদি দেৱ ঋষিগণ। যমৰাজ কুবেৰ আৰু দিক্পালগণ, কবি কবিয়ে যত ভৰা ত্ৰিভুৱন। সুগ্ৰীৱৰ উপকাৰ তুমিয়ে কৰিলা, ৰামৰ লগত মিলাই ৰাজপদ দিলা। তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ, হৈছিল ৰাৱণৰ ভয়ে কম্পমান। সহস্ৰ যোজন ঊৰ্ধ্বে সূৰ্যদেৱে দেখে, সুমধুৰ ফল বুলি ভাবে একেগ্ৰাহে। জয় ৰাম বুলি তুমি অসীম সাগৰ, পাৰ হৈ প্ৰৱেশিলা লংকা ভিতৰ। দুৰ্গম যতেক কৰ্ম আছে ত্ৰিভুৱনে, সুগম কৰিলা তুমি ৰাম ৰাম গানে। শ্ৰীৰাম দ্বাৰ ৰক্ষী ৰামচন্দ্ৰ দ্বাৰে, তজু অনুমতি বিনা সোমাব নোৱাৰে। শৰণ ললো প্ৰভু আজি যে তোমাৰ, ভৱ ভয়ে ৰক্ষা কৰা বিপদে আমাৰ। নিজৰ শক্তি নিজে প্ৰভু কৰা সম্বৰণ, তোমাৰ হুংকাৰতে কম্পে ত্ৰিভুৱন। ভূত প্ৰেত পিশাচ আদি আহিব নোৱাৰে, মহাবীৰ তজু নাম সেই সদা স্মৰে। ৰোগনাশ কৰা তুমি সৰ্বপ্ৰিয়া হৰ, মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ। সংকটই হনুমানে ৰক্ষা কৰি যায়, হনুৰ চৰণে ভক্তি ৰাখিব সদায়। সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী ৰজা, শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা।
তোমাৰ চৰণে যে মন প্ৰাণ দিব, জীৱনত সেইজনে সদা সুখ পাব। প্ৰবল প্ৰতাপ তজুহে বায়ু নন্দন, তজু নামে উজলিব এই ত্ৰিভুৱন। সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিমান, শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান। অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে, সকলোৱে সিদ্ধি হয় তোমাৰে কৃপাতে। তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ, ৰামৰ তুমিয়ে দাস জানে সৰ্বজন। তোমাৰ ভজন কৰি লভিব ৰামক, জনমে জনমে সেই দুখ বিমোচন। অনন্তকালে পাব তেওঁ ৰামৰ চৰণ, এইষাৰ কথা শুনা সৰ্বভক্তগণ। সকলো বিষয় ত্যাগি বোলা হনুমান, হনুমন্তে সৰ্বসুখ কৰিব প্ৰদান। সৰ্ব দুখ আঁতৰিব সংকটো কাটিব, সেইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নাই আন। সেই যেইজনে শতবাৰ এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা যেই সদা পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। তুলসী দাস সবদাই শ্ৰী হৰি দাস, মনৰ মন্দিৰত প্ৰভু সদায় কৰা বাস। পৱন নন্দন সংকট হৰণ মংগল মূৰ্তি ৰূপ, শ্ৰীৰাম লক্ষ্মণ জানকী ৰঞ্জন তুমিয়ে হৃদয় ভূপ। পৱন নন্দন প্ৰবল বিক্ৰম ৰাময় অনুগত অতি, চালিচা ইয়াতে সমাপ্ত কৰিছোঁ পদে থাকা যেন মতি। জয় শ্ৰীৰাম জয় হনুমান।